হাই, জেপি খাকলাৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। এইটো দেখিছে আপোনালোকে বিতেল ছাগলী, যিটো আহিছে আমাৰ এই গোলাঘাট ডিষ্ট্ৰিক্টৰ মধ্যমপুৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত মাছগাঁও চাৰিআলি। মেইন গাঁওখন হ'ল অঞ্জলিপাৰা, বাবলু বসুমতাৰীয়ে লৈছে, বাবলু সিং বসুমতাৰী। এইটো দাম পালে বিকিম বুলি কৈছে, ওঠৰৰ পৰা 22ৰ ভিতৰত দামটো কৈ ৰাখিছে। কাৰোবাক লাগে যদি যোগাযোগ কৰিব, বাবলুৰ নম্বৰটো মই ইয়াতে দি দিম। প্ৰায় 3.5 ফুটমান ওখ হ'ব চক ইয়া, আৰু যদি গোটেই মাথাটোলৈকে আপোনালোকে হিচাপ কৰে নহয় তেতিয়া প্ৰায় 4 ফুট ওখ হ'ব, 4 ফুট 4.5 ফুট ওখ হৈ যাব। এইটো পিয়'ৰ বিতেল হয়, এইটো আনিছে চিলনিজানৰ পৰা। একচুৱেলি এইটো নগাঁৱৰ পৰা আহিছে, ইয়াৰ এইটো অসমৰে হেৰি হয়, প্ৰডাক্ট হয়, প্ৰডাক্ট মানে অসমতে জন্ম হোৱা। আৰু ইয়াৰ মেইন হেৰিটো আছিলে পাঞ্জাৱৰ পৰা আহিছিলে। তো বন্ধুসকল, আৰু ই যেতিয়ালৈকে বিক্ৰী নহয় ইয়াত থকালৈকে আপোনালোকে কাৰোবাৰ যদি ইয়াত ক্ৰছ দিয়াব বিচাৰে, ছাগলী লোকেল ছাগলী ক্ৰছ দিয়াই নিব পাৰিব। ইয়াৰ পৰা যিটো পোৱালি ওলাব, ভাল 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 জাতৰ ছাগলী আনিলে F1 পোৱালি ওলাব। আপোনালোকে ইয়াৰ যিটো F1 পোৱালি হ'লেতো আৰু ভাল হ'ব, যিটো আমাৰ লোকেল ব্ৰিড বিতেলৰ লগত ক্ৰছ কৰালে F1 পোৱালি হ'ব। ঠিক আছে বন্ধুসকল, এইটো এই ছাগলীটো সদায় ওপৰত দানা দিব লাগে। দেখিছে আমাৰ ইয়াতে বৰ্তমান আমি আমাৰ এই অঞ্চলত আমি ইয়াত এই অঞ্জলিপাৰাত আজি মাছগাঁও চাৰিআলি যি অঞ্জলিপাৰা ইয়াতে এটা আনিছে, আৰু মুগাপাৰা গাঁৱতো আছে। আপোনালোকক যদি লাগে কোনোবাই ক্ৰছ দিব পাৰে মুগাপাৰাত, আপোনাৰ আমাৰ এনে স্থানীয় নামটো হ'ল লোহা সিং, তাতো আছে। আপোনালোকে কাৰোবাৰ যদি এনেকুৱা হাইব্ৰিড ছাগলীৰ লগত ক্ৰছ কৰাব বিচাৰে ক্ৰছ কৰাব পাৰিব। সুন্দৰ সুবিধা কৰি দিছে বাবলু সিং বসুমতাৰীয়ে, আৰু লগতে আমাৰ লোহা সিং সিও বসুমতাৰীয়ে হয়, তাৰ তাতো আছে। তাৰ তাত আৰু লগতে আৰু এটা ব্ৰীড আছে, সেই ব্ৰীডটো মই কি আছিলে চিৰহী, চিৰহী এটা আছে, আৰু তাৰ তাত বিতেল দুটা, আৰু এটা হ'ল পাঠা, এটা হ'ল মাইকী। তো তাতো ক্ৰছ কৰাব পাৰিব, ইয়াতো ক্ৰছ কৰাব পাৰিব। ঠিক আছে বন্ধুসকল, ইয়াত দেখিছে কেনেকৈ ধুনীয়াকৈ ঘাঁহ খাই আছে, তাকৰা হয়, আৰু ভালকৈ দানা দিলে অলপ স্বাস্থ্যটো অলপ হেৰি হৈ আছে, দুৰ্বল হৈ আছে। হয়তো আগত যিজন মালিকে ইয়াক চলাইছিলে অলপ যতনটো কমকৈ লৈছিলে, ইয়াতে ভাল এতিয়া যদি ভালকৈ যতন লোৱা হয় খুব কম সময়ৰ ভিতৰত আপোনালোকে ভাল দেখিব ইয়াক। ঠিক আছে বন্ধুসকল, আৰু নেক্সট ভিডিঅ'ত লগ পাম, ধন্যবাদ।